নমস্কাৰ মই আজি এটি বিশেষ কাৰণতহে আচলতে এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ মই আচলতে দুদিন তিনিদিনমানৰ পৰা এটা খবৰ পাই আছিলোঁ যে অসম অষ্টম অসম ৰাজ্যিক চলচ্চিত্ৰ বঁটাৰ বাবে মোৰ এটি গীতৰ বাবে নাহিদ আফ্ৰিণক বেষ্ট প্লেবেক ছিংগাৰ এৱাৰ্ডটি দিয়া হৈছে শুনি খুব ভাল লাগিছিল কিন্তু যেতিয়া মই পিডিএফখন চালোঁ মানে আমাৰ অসম চৰকাৰৰ পৰা যিখন ৰিলিজ হৈছিলে তাত কিন্তু লিখা আছে নীলাতে লুকা ভাকু গীতটিহে আৰু সেই গীতটি পপুলাৰ হৈছিলে সেই গীতটি নাহিদ আফ্ৰিণক গোৱা নাছিলোঁ মই আৰু এই চিনেমাখন ৰিলিজ হৈছিল 2018 বৰ্ষত গীতকেইটি ৰিলিজ জানুৱাৰী মাহতে হৈছিলে 2018 বৰ্ষতে আৰু এই গীতটি সকলোৱে আদৰি লৈছিলে আৰু গীতটিত লিৰিক্স আছিল আমাৰ ৰাজদীপৰ গাইছিলে জুবিন গাৰ্গ ৰূপজ্যোতি দেৱীয়ে আৰু চিনেমাখনৰ পৰিচালনা কৰিছিল মুন্না আহমেদে আৰু আমাৰ এক্টৰ যতীন বৰা আছিল অমৃতা গগৈ আছিল আইমী বৰুৱা আছিলে গতিকে মই বাকী বিশেষ একো ক'ব মই ইমান গুৰুত্ব দিয়া নাছিলোঁ আচলতে মোৰ ভণ্টিয়ে যদি আচলতে দুবাৰ তিনিবাৰ তাই ফোন কৰিলে কৈছে আপুনি একো নকয় কিয় মই বোলো আচলতে ক'ব লাগিব মই নক'লোহেঁতেন যেতিয়া নাহিদৰ এটা পোষ্ট দেখিলোঁ নাহিদে এৱাৰ্ডটো লৈ থকা সময়ত পিছফালে তেওঁৰ পিছফালে জাষ্ট ডিছপ্লেখনত তেওঁ গোৱা গীতটি ডিছপ্লে হোৱা নাছিলে ডিছপ্লেখনত আছিলে আচলতে নীলাতে লুকুৱা ভাকু গীতটিহে গতিকে ইমানখিনি জানি নাহিদে কি ভাবি বেলেগে গোৱা গীত এটিৰ এৱাৰ্ডটো একচেপ্ট কৰিলে সেইটোহে বৰ আশ্চৰ্যকৰ কথা মই ইমান ডাঙৰ এটা এৱাৰ্ড অসম চৰকাৰৰ দ্বাৰা মানে দিয়া গৈছে তেনেকুৱা এটা এৱাৰ্ডত মোৰ এখন চিনেমা ছিলেক্ট হোৱাটো মোৰ কাৰণে বহুত অতি গৌৰৱৰ কথা কিন্তু সঁচা গীত এটিত সঁচা যিজন শিল্পী তেওঁ পোৱাটো মই বিচাৰোঁ আৰু এইটো দুখ আচলতে অসম চৰকাৰৰ একদম নহয় ইয়াত এখন কমিটি বনাই দিয়া হয় মানে মূলতে আমাৰ ছিলেকশ্যনৰ কাৰণে যিখন জুৰি গঠন কৰি দিয়ে তেওঁলোকৰহে দায়িত্ব আছিলে এইটো আচলতে প্ৰত্যেকটো ফাইনেল লিষ্ট এখনো তেওঁলোকে যেতিয়া হস্তাক্ষৰ কৰে তেওঁলোকে এবাৰ চাব লাগিছিলে আচলতে নামটো ঠিকে গৈছেনে নাই নাহিদে যেতিয়া এনাউন্স কৰিছে তেতিয়াও আচলতে নাহিদে এই কথাটো ক'ব পাৰিলেহেঁতেন এই গীতটি মই গোৱা নাই তেওঁ সৰু হৈ নগ'লেহেঁতেন তেওঁ বহুত ডাঙৰ হৈ গ'লহেঁতেন এতিয়া একচেপ্ট কৰাৰ পিছত জানি শুনি একচেপ্ট কৰাৰ পিছত মোৰ ক'বলৈ কোনো ভাষা নাই আৰু আটাইতকৈ দুখৰ কথা হৈছে আমাৰ উঠি অহা প্ৰজন্মৰ এৱাৰ্ডৰ প্ৰতি যিটো আস্থা লাহে লাহে হেৰুৱাই পেলাইছে এইবোৰ কাৰণতে এনেকুৱা বহুত ঘটনা আগতেও হৈ গৈছে মই কেতিয়াও মাত নামাতো মই কেতিয়াও মানে ছ'চিয়েল মিডিয়াত থাকিব নিবিচাৰোঁ কিন্তু এই ঘটনাটোৱে মোক আনিবলৈ বাধ্য কৰালে আৰু মোক আনে কি কয় মই সেইটো মানে মই নাভাবোঁ কিন্তু মই যিখিনি মনৰ পৰা ভাবিছোঁ এইটোকো ভুল হ'ব নালাগে আচলতে ইমান ডাঙৰ এৱাৰ্ড এটা প্ৰতিমা পাণ্ডেৰ নামত বদনাম হোৱাটো মই নিবিচাৰোঁ আৰু এইটো এইটো ভুল আচলতে প্ৰথম ভুলটো জুৰি মেম্বাৰৰ দুই নম্বৰ ভুলটো হ'ল নাহিদ আফ্ৰিণৰ তেওঁ একচেপ্ট কৰিব নালাগিছিলে এৱাৰ্ডটো প্ৰিণ্টিং মিষ্টেক বুলিও ক'ব নোৱাৰে কাৰণ ডিছপ্লেখনত অলৰেডি ওলাই আছে নামটোহে তেতিয়াহ'লে মিষ্টেক বাই মিষ্টেক আহিলে সেইটো নাহিদে ক'ব পাৰিলেহেঁতেন বা নাহিদে কোৱা গীতটিত কিয় নল'লে এই কথাখিনি আচলতে প্ৰত্যেকজন মিউজিক ডাইৰেক্টৰ মই তেওঁৰ পোষ্টটো চালোঁ ফেচবুকত তেওঁ ক'তো কোনো উল্লেখ কৰা নাই কোনখন চিনেমাৰ কাৰণে তেওঁ এৱাৰ্ডটো পাইছে চিনেমাখনত কোনটো গীতৰ বাবে এৱাৰ্ড পাইছে সেইখিনি ক'বলৈ কিয় সৎসাহস নহ'ল বাকী প্ৰত্যেকজন আৰ্টিষ্টেতো তেওঁ নিজৰ কথাখিনি প্ৰকাশ কৰিছে সকলোকে কৃতজ্ঞতা দিছে তুমি মোক কৃতজ্ঞতা দিব নালাগে মই তোমাক গান গোৱাৰ কাৰণে মই বিশেষভাৱে কোনো কৃতজ্ঞতা নলওঁ তুমি ধুনীয়া গোৱা ভাল গোৱা আগলৈও গাই থাকিবা কিন্তু সঁচা হৈ জীয়াই থাকিবা এনেকুৱা মিছা ফেম এটা লৈ থকাটো বহুত লাজৰ কথা